নমস্কাৰ, এই আফটাৰনুন এক্সপ্ৰেছ আৰু ষ্টুডিঅ'ত মই মৌচুমী শৰ্মা বৰুৱা। প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ, ঘাটক কলা লৰা উৰফে নীৰজ দাসৰ মৃতদেহ যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ পৰা ঘৰলৈ নিবলৈ যোৰহাট এম্বুলেঞ্চ চালকৰ অমান্তি। উপায়হীন হৈ পৰিয়ালৰ লোকে এখন টাটা বাহনেৰে মৃতদেহ নিয়াৰ ব্যৱস্থা কৰে। ঘাটক কলা লৰা উৰফে নীৰজ দাসৰ মৃতদেহ যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ পৰা ঘৰলৈ নিবলৈ যোৰহাট এম্বুলেঞ্চ চালকৰ অমান্তি। উপায়হীন হৈ পৰিয়ালৰ লোকে এখন টাটা বাহনেৰে মৃতদেহ নিয়াৰ ব্যৱস্থা কৰে। আৰু এই সন্দৰ্ভত আমাক বিশেষ প্ৰতিবেদন জ্যোতিপ্ৰসাদ গগৈৰ। পুৱতি নিশা যিহেতু তেওঁৰ এটা দুৰ্ঘটনাত মৃত্যু হ'ল, ইয়াৰ পাছতে এই যিটো মোৰ পিছফালে আছে যিটো মৰণোত্তৰ গৃহ, ইয়াত ইতিমধ্যে যি কলা গুণ্ডা বুলি খ্যাত যি নীৰজ দাসৰ ইতিমধ্যে মৰণোত্তৰ সম্পন্ন হৈছে। এই দণ্ডাধীশৰ উপস্থিতিত ভিডিঅ'গ্ৰাফী কৰি সম্পূৰ্ণ যি ভিডিঅ'গ্ৰাফী কৰি তেওঁ মৰণোত্তৰ সম্পন্ন হৈছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই কলা গুণ্ডাৰ আচলতে মৃত্যুৰ পাছত যেনেদৰে ৰাইজে আচলতে আনন্দ প্ৰকাশ কৰিছে, যুহতীয়া ৰাইজৰ প্ৰতি যি আচলতে এটা কলংকিত অধ্যায় আচলতে যি আৰম্ভ হৈছিলে, কলা গুণ্ডাই কৰিছিলে আচলতে যোৰহাটৰ কালিমা হানিছিলে যোৰহাটৰ গৌৰৱত, ইয়াৰ পাছতে আচলতে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছিলে বিভিন্নজনে। আজি যেতিয়া এই মৰণোত্তৰ পৰীক্ষাৰ পৰা কলা গুণ্ডাৰ যি নীৰজ দাসৰ মৃতদেহ যিহেতু ঘৰলৈ নিবৰ বাবে পৰিয়ালৰ লোক আহিছিল, আৰু সেই পৰিয়ালৰ লোকসকলে যেতিয়া ইয়াৰ যিসমূহ এম্বুলেঞ্চ আছিল বা চৰকাৰী যিসমূহ এম্বুলেঞ্চ বা যিসকল ব্যক্তিগত এম্বুলেঞ্চ তেওঁলোকে ভিতৰত নিবৰ কাৰণে তেওঁলোকে বিচাৰিছিল, কিন্তু কোনো ধৰণৰ এম্বুলেঞ্চৰ চালকে কিন্তু সন্মতি প্ৰকাশ নকৰিলে, অসহযোগিতা প্ৰকাশ কৰিছে। কাৰণ এই পাখণ্ডটোৰ মৃতদেহ আচলতে নিয়াৰ ক্ষেত্ৰতো কিন্তু অসহযোগিতা প্ৰকাশ কৰিছে এই মুহূৰ্তত এম্বুলেঞ্চ চালকসকলে। মই ইতিমধ্যে মোৰ কেমেৰা সতীৰ্থই দেখাই আছে যি মৰণোত্তৰ পৰীক্ষা গৃহৰ ওপৰত দেখাই আছে, আৰু এইখন গৃহ মই এখন বাহন দেখাইছোঁ, এখন তেওঁলোকৰ ব্যক্তিগত বাহন। তেওঁলোকক খুৰাকে উল্লেখ কৰা মতে যিহেতু কোনো এম্বুলেঞ্চে আচলতে তেওঁ মৃতদেহ নিব বিচৰা নাই, সেইবাবে আচলতে এই এখন টাটা আহিছে তেওঁলোকৰ এখন ব্যক্তিগত বাহন, আৰু এই বাহনখনতে তেওঁলোকৰ নীৰজ দাসৰ মৃতদেহটো নিবৰ কাৰণে তেওঁলোকে সাজু কৰি ৰাখিছে এই মুহূৰ্তত। আৰু যিহেতু আমি দেখুৱাই আছোঁ এই দৃশ্য, যিহেতু সকলোৱে এটা কথা উল্লেখ কৰিছে যে যি হ'ল আচলতে ভগৱানে যি ভগৱানৰ আদালতত যি বিচাৰ হ'ল, নীৰজ দাসৰ যি বিচাৰ হ'ল, অনিমেষৰ যি ভূঞাৰ হত্যাকাণ্ডৰ মূল অভিযুক্তগৰাকী এনেদৰে আচলতে যি মৃত্যুক আঁকোৱালি ল'লে, তাৰ পাছত আচলতে সকলোৱে আনন্দ প্ৰকাশ কৰিছে, সন্তোষ প্ৰকাশ কৰিছে, যি আচলতে যোৰহাটৰ যি গৌৰৱত কালিমা হানি যি কলা অধ্যায় আচলতে তেওঁ যিহেতু কেইবাটাও অভিযোগত অভিযুক্ত আছিলে, বিভিন্ন অপকৰ্মত তেওঁ জড়িত হৈ আছিলে, ইয়াৰ পাছত এই কলা গুণ্ডাৰ যি আচলতে আজি যিহেতু তেওঁ মৃত্যু হ'ল, ইয়াৰ পাছত এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে যোৰহাটৰ যিসকল যিসকল এম্বুলেঞ্চৰ লোক আছিলে সেই লোকসকলে, মই দাদা আপোনাক কাষলৈ আহিছোঁ, আপোনাক কি হয়? ডাঙৰ মোৰ ল'ৰা এতিয়া আপোনালোকে মৃতদেহ নিবলৈ আহিছে? নিবলৈ আহিছোঁ হয়। আপোনালোকৰ দেখিছে যে নীৰজ দাসৰ আপোনালোকৰ ডাঙৰ দাৰ ভাগৰ কিন্তু মৃতদেহ নিয়াৰ ক্ষেত্ৰত কিন্তু এম্বুলেঞ্চৰ চালকসকলে নিনো বুলি কৈছে, এই ক্ষেত্ৰত কি ক'ব আপুনি? তেওঁলোকৰ ভুল আকৌ এইটো কি আপোনালোকে অনুৰোধ কৰিছে নিবলৈ? অনুৰোধ কৰা নাই, তেওঁলোকে নিবলৈ আহিবলৈ ক'লেহে আহিব, নিয়া নাইকিয়া কেনেকৈ কৰিম, নিজৰ গাড়ী লৈ গৈছোঁ। এতিয়া এম্বুলেঞ্চত নিনিয়ে? নিনো, ইয়াতে কিহত নিব আপোনালোকে? ইয়াত নিম। কি গাড়ী এখন? মেজিক। মেজিক আপোনালোক কাৰ গাড়ী এখন? এইখন আমাৰ এই ভঁৰাল লৈ আহিছোঁ। নিজৰ নেকি আপোনালোকৰ ঘৰৰ? নিজৰ নেকি? ঘৰ নিজৰ নিচিনা, ভঁৰাল লৈ আহিছে তাৰমানে। ভালে লৈ আহিছে আপোনালোকে? হয়, এনেদৰে আচলতে তেওঁলোকে ভাড়ালৈ আনিছে, তেওঁলোকে যিহেতু এম্বুলেঞ্চ কোনো এখন এম্বুলেঞ্চে নিব অমান্তি হৈছে এই মুহূৰ্তত, আৰু তাৰ বাবে এওঁলোকে এখন ব্যক্তিগত বাহন এনেদৰে তেওঁলোকে ভাড়ালৈ আনিছে, এনেকৈ আনি দেখিছে, মই পোনপটীয়াকৈ দেখাই আছোঁ। আচলতে এয়াই আচলতে লিখন বুলি ক'ব পাৰি, যিহেতু বিভিন্ন সময়ত যোৰহাট জিলাত যি তেওঁ দূৰাত্ম চলাই আহিছিলে, এক আচলতে যি ক'ব লাগিব যে সমগ্ৰ অসমবাসীৰ কাৰণে আচলতে লজ্জানতো কৈছিলে, যে যোৰহাটবাসী লজ্জানত কৈছিলে এই যি কলা গুণ্ডাই, ইয়াৰ পাছত আজি যি তেওঁৰ আচলতে লিখন এনেদৰে এটা মৃতদেহটো নিয়াৰ ক্ষেত্ৰতো যিধৰণৰ এতিয়া তেওঁলোকে পৰিয়ালটোৱে দুৰ্ভোগ ভুগিবলগীয়া হৈছে, ই সঁচাকৈ এতিয়া লক্ষণীয়। পৰৱৰ্তী খবৰ, টিহুত দিন দুপৰতে চিলনী চোৰৰ সন্ত্ৰাস, ৰাজপথত মহিলাক গতিয়াই কাঢ়ি নিলে বেগসহ নগদ ধন, মোবাইল ফোন। গুৰুতৰভাৱে আহত নীলাক্ষী দত্ত নামৰ এগৰাকী মহিলা টিহুৰ মহৰ্ষি বিদ্যা মন্দিৰ বিদ্যালয়ৰ সমীপত সংঘটিত হয় এই চাঞ্চল্যকৰ ঘটনা। মহিলাগৰাকীয়ে কন্যাক বিদ্যালয়ৰ পৰা আনিব যোৱা অৱস্থাত এখন নম্বৰ প্লেটবিহীন কলা পালচাৰত অহা এজন দুৰ্বৃত্তই গতিয়াই এই কাৰ্য সংঘটিত কৰে। দুৰ্বৃত্তৰ আক্ৰমণত মহিলাগৰাকী পথৰ সমীপত থকা দেৱালত খুন্দা খাই মূৰত আঘাতপ্ৰাপ্ত হয়। ঘটনা সন্দৰ্ভত মহিলাগৰাকীয়ে টিহু আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে যদিও আৰক্ষীয়ে এই পৰ্যন্ত দুৰ্বৃত্তৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই।
উল্লেখ্য যে টিহুত শেহতীয়াকৈ এটাৰ পিছত আনটো চিলনী চুৰৰ ঘটনা সংঘটিত হোৱাত চৰম নিৰাপত্তাহীনতাত ভুগিছে নগৰখনৰ লোকসকল। ছোৱালীজনী স্কুলৰ পৰা আনিব গৈছিলোঁ, বাৰটামান বাজিছে আৰু এতিয়া মোৰ ফ্ৰণ্টৰ পৰা বাইক এখন আহি অলপ আঁতৰত ৰখাইছে, ৰখাই কেনে অলপ দূৰ দৌৰি আহি মোক পিছফালৰ পৰা ধেকা মাৰি দিছে। তাৰপিছত মই চিটিকি পৰিছোঁ, তাৰপিছত মোক পাৰ্চটো মোবাইলটো লৈ গুচি গৈছে আৰু মোৰ দুটা ইঞ্চি চিলাই পৰিছে, মাথা ফাটি গৈছে, তাৰমানে কাষৰ ঘৰৰ গ্ৰিলত পৰি মোৰ মাথাটো ফাটি মহৰ্চি ঠিক নাপাওঁতে আৰু মহৰ্চিখন দেখাই পায় তাৰমানে যিখিনি ডিষ্টেঞ্চত মোৰ হৈছে মোৰ মোবাইলটো পাৰ্চটো। উত্তৰ প্ৰদেশৰ কুহি নগৰত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে মানুহক শীঘ্ৰে টীকা গ্ৰহণ কৰিবলৈ আহ্বান জনায়। তেওঁ কয় যে বিশ্বৰ ভিতৰত ভাৰতেই হ'ল একমাত্ৰ দেশ য'ত কৰোণাৰ পৰীক্ষা আৰু চিকিৎসাৰ লগতে টীকাও বিনামূলীয়া। ভাৰতত কৰোণাৰ টীকা সম্পূৰ্ণ বিনামূলীয়া, কৰোণাৰ পৰীক্ষা আৰু চিকিৎসাও বিনামূলীয়া। কৰোণাক পৰাস্ত কৰা এতিয়া আমাৰ দায়িত্ব, কৰোণাৰ টীকা লৈ পালন কৰিব লাগিব এই দায়িত্ব, কাৰণ টীকাই হ'ল সঞ্জীৱনী। আপুনি ললেনে? কিতনে লোগোনে ভেকচিন লগাযা হে, হাত খড়া কৰো থোড়া, ভেকচিন লগানে ৱালে সবি লোক, টীকা কিতনে লোগোনে লগাযা হে, দোনা হাত উঠা কৰকে থোড়া খড়া কৰো। আপ সবনে লগাযা হে, জো লোক বচে হে ৱে কৰোনা কা ভেকচিন জৰুৰ লগা লে, ফ্ৰী মে ভেকচিন হে। হয়, যিসকল লোক কৰোনা টীকা লোৱাৰ পৰা ৰৈ গৈছে তেওঁলোকেও কৰোনা টীকা অৱশ্যেই লওক। এয়া সম্পূৰ্ণ নিৰাপদ আৰু কৰোনা মহামাৰীৰ পৰা ৰক্ষা পাবলৈ সবাতোকৈ উত্তম উপায়। উত্তৰ প্ৰদেশৰ কুশীনগৰত সামূহিক বিবাহ অনুষ্ঠানত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কৰোনাৰ বিৰুদ্ধে যুঁজখনত বিশ্বৰ ভিতৰত ভাৰতে বিশেষ অগ্ৰণী ভূমিকা গ্ৰহণ কৰাৰ কথা উল্লেখ কৰে। কৰোনা মহামাৰী কা সামনা কৰনে কে লিয়ে দুনিয়া মে জ্যাদা সম্পন্ন দেশ হোংগে, লেকিন ফ্রি মে টেস্ট, ফ্রি মে উপচার, ফ্রি মে অন্ন যোজনা কা লাভ আর ফ্রি মে ভ্যাকসিন, ইহ ভি কেবল আর কেবল ভারত কে অন্দর প্রাপ্ত হো রা হ্যায়। চলিত বৰ্ষৰে 16 জানুৱাৰীৰ পৰা ভাৰতত বিশ্বৰ সৰ্ববৃহৎ টীকাকৰণ অভিযান আৰম্ভ কৰা হৈছিল আৰু এই পৰ্যন্ত কৰোণাৰ টীকাই সামৰি লৈছে 125 কোটি মানুহক। কেন্দ্ৰ তথা ৰাজ্য চৰকাৰসমূহৰ প্ৰচেষ্টাত অতি শীঘ্ৰেই সম্পন্ন হ'ব 100% টীকাকৰণ। সবকো ভেকচিন, ফ্ৰী মে ভেকচিন, এ প্ৰধানমন্ত্ৰী মোদীজীয়ে দিয়া হে, আৰু ভাৰত अब 125 करोड़ लोगों को अब तक वैक्सीन देने में सफल हुआ है और उत्तर प्रदेश आज 16 करोड़ लोगों को वैक्सीन दे चुका है। কুশীনগৰৰ সমূহীয়া বিবাহ কাৰ্যত 2500 তিনিযোৰা দৰা কইনাই বিবাহপাশত আবদ্ধ হয়। মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে এওঁলোকক কৰোণা টীকাৰ মহত্বৰ বিষয়ে জানিবলৈ দিয়ে। সেইবাবে কৰোণাৰ বিৰুদ্ধে যেতিয়া চৰকাৰেই নিজৰ দায়িত্ব পালন কৰি আহিছে, সেয়েহে কৰোণা টীকা গ্ৰহণ কৰি আমিও আমাৰ দায়িত্ব পালন কৰোঁ আহক। জয় জয় শ্ৰীৰাম। ব্যুৰো ৰিপৰ্ট, নিউজ 18 নেটৱৰ্ক। খবৰ আৰু আছে, এইখিনিতে সময় হৈছে খত্তেক বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছত পুনৰ স্বাগতম বাতৰিৰ পৰৱৰ্তী অংশলৈ। মাজুলীত আছুৰ গণ বিক্ষোভ কাৰ্যসূচী, ছাত্ৰ নেতা অনিমেষ ভূঞাৰ হত্যাৰ দ্বিতীয় দিনাও অব্যাহত আছে প্ৰতিবাদ, প্ৰতিজন দোষী গ্ৰেপ্তাৰ কৰি ফাঁচীৰ দাবী মাজুলী আছুৰ। পূব মাজুলী মহাবিদ্যালয়ৰ সন্মুখত মাজুলী জিলা আছুৰ উদ্যোগত গণ বিক্ষোভত শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে।
যোরহাট নগরত নারকীয় হত্যাকাণ্ডর বলি হওয়া অনিমেষ ভূঁয়ালয় বালিপাড়া আঞ্চলিক ছাত্র সন্থার শ্রদ্ধাঞ্জলি। সমগ্র রাজ্যজুড়ি আসুয়ে এই নারকীয় হত্যাকাণ্ডক ধিক্কার জানার লগতে ঘটনার সঙ্গে জড়িত সকলক আটক করে উচিত শাস্তি প্রদানের দাবি জানাইছে। বালিপাড়া আঞ্চলিক ছাত্র সন্থায় বালিপাড়ার মাছমজিয়াত অনিমেষ ভূঁয়ার প্রতিচ্ছবির সন্মুখত বন্তি প্রজ্বলন করে শ্রদ্ধাঞ্জলি জ্ঞাপন করার লগতে মৃত আত্মার সদগতি কামনা করে হত্যাকাণ্ডত জড়িত সকলো দোষীর কঠোর শাস্তির দাবি জানায়। ডিগবয় মহাবিদ্যালয়ের ছাত্র একতা সভার নির্বাচন মঙ্গলবারে সফলভাবে সামরণি পড়ে। 2000 অধিক ছাত্র ছাত্রী অধ্যয়ন করা মহাবিদ্যালয়খনত পুয়ারে পড়া উদুলি মুদুলি পরিবেশত ভোটদান করে নিজের পছন্দর প্রতিনিধি নির্বাচন করে। নির্বাচনত মুঠ 14টা পদত বিষয়ববিয়ার নির্বাচনত 3টা বিভাগত বিনা প্রতিদ্বন্দ্বিতার নির্বাচন হয়। বাকি 11টা পদত নির্বাচন প্রক্রিয়ার প্রতিদ্বন্দ্বী বাছনি প্রক্রিয়া হয়। সীমান্ত সুরক্ষা বাহিনী তথা চমুক বিএসএফে গৰকিলে 56টা বছর। 1965 চনের 1 ডিসেম্বরত প্রতিষ্ঠা হয়েছিল বিএসএফ। এইবার বিএসএফর 57 সংখ্যক প্রতিষ্ঠা দিবস। এই উপলক্ষে ভারত বাংলাদেশ সীমান্তর দায়িত্ব থাকা গুয়াহাটী ফ্রন্টিয়ার বিএসএফে সম্বোধন করলে সংবাদমেলর। এই গুয়াহাটী ফ্রন্টিয়ার বিএসএফে পশ্চিমবঙ্গর ভারত বাংলাদেশ সীমান্তত 509 কিলোমিটার এলাকার দায়িত্ব আছে। এই এলাকাতে 11টা বেটেলিয়ন আর 3টা বিওপি আছে। গুয়াহাটী ফ্রন্টিয়ার বিএসএফে এইবার 2021 বর্ষত 11 কোটি টাকার মুঠ 7,820টা চোরাং গরু, 25,600 ফেন্সি ডাইলর বতল, 2,936 কেজি গাঞ্জা, 48,398টা ইয়াবা টেবলেট, 3,98,000 নকল টাকা জব্দ করে। লগতে 110 জন বাংলাদেশী নাগরিক আর 124 জন ভারতীয় নাগরিকক ভারত বাংলাদেশ সীমান্তত অবৈধভাবে প্রবেশ করাত আটক করা হয়। আনহাতে স্বাধীনতার 75 বছর হওয়া বাবে বছরজোড়া অমৃত মহোৎসব কার্যসূচীর সংগতি রাখি মঙ্গলবারে মহানগরীর রয়্যাল গ্লোবেল ইউনিভার্সিটিত ভারত তিব্বত সহযোগ মঞ্চর উদ্যোগত অনুষ্ঠিত হয় এখন গাম্ভীর্যপূর্ণ সভা। সভাত উপস্থিত থাকে মার্গদর্শক শ্রী ইংদেশ কুমারজি, বিধায়ক হেমাঙ্গ ঠাকুরিয়াকে ধরে বহু গণ্য মান্য ব্যক্তি উপস্থিত থাকা অমৃত মহোৎসবত 11 গৰাকী মুক্তিযুঁজাৰুক সম্বর্ধনা জানা হয়। ইফালে মানস রাষ্ট্রীয় উদ্যানখনৰ পৰা ঘনে ঘনে ওলাই আহিছে কলা ভালুক। বনাঞ্চলৰ পৰা ওলাই আহি প্রবেশ কৰিছে জন অৰণ্যত। বিগত কিছুদিন ধৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা ধাৰাবাহিকভাৱে ওলাই আহিছে কলা ভালুক। বিগত সময়ছোৱাত উদ্যানখনৰ পৰা ওলাই আহিছে 7টাকৈ কলা ভালুক। জানিব পৰা মতে মানসত হিমালয়ান ব্ল্যাক বিয়েৰ আৰু সল্ট বিয়েৰ প্ৰজাতিৰ ভালুক আছে। ইয়াৰে হিমালয়ান প্রজাতির ভালুক সাধারণতে বনাঞ্চলের পৰা ওলাই নাহে, কিন্তু শেহতীয়াভাবে মানসর পৰা ওলাই আহিছে হিমালয়ান ব্ল্যাক বিয়ার। কালিও মানসর দাঁতিকাষরিয়া নারায়ণগুড়িত বন বিভাগে উদ্ধার করে এটা ভালুকর পোয়ালি। আর ইয়ার লগেলগে এটার বাতরপা মানে মৌসুমীয় বিদায় লো। ধন্যবাদ। ইম্ফলত জিমনাস্টিক্স টুর্নামেন্ট ইগরাকির পিছত সিগরাকী জিমনাস্টে প্রদর্শন করেছে নিজের ক্রীড়াশৈলী। আর্টিস্টিক, রিদমিক, টেম্পলাইন, টাম্বলিং আদি বিভিন্ন প্রকারের জিমনাস্টিক্স পুরুষ মহিলার ভিন্ন গ্রুপত প্রতিযোগিতা ভাগ লৈছে শ শ জিমনাস্টে। মণিপুর জিমনাস্টিক্স এসোসিয়েশনে আয়োজন করেছে এই রাজ্যিক টুর্নামেন্ট। আজি বিশ্ব এইডস দিবস। সমগ্র দেশের মরিগাঁওতো জেলা স্বাস্থ্য বিভাগে বিশ্ব এইডস দিবসের সংগতি রাখি বিভিন্ন কার্যসূচী গ্রহণ করেছে। মরিগাঁও জেলা কারাগারত বর্তমানে বহুকেগী এইডস আই ভি রোগী কারারুদ্ধ হয়ে আছে। বর্তমান এই রোগীসলের চিকিৎসা আর স্বাস্থ্যর ক্ষেত্র জেলা স্বাস্থ্য বিভাগ বা কারাগার কর্তৃপক্ষ কি ব্যবস্থা গ্রহণ করেছে তাক জানিবলে চেষ্টা করেছে। আর এই সন্দর্ভত আমার সাংবাদিক পবন জ্যোতি ডেকার এক বিশেষ প্রতিবেদন আগবাইছ। নিশ্চয়ক আজি বিশ্ব এইডস দিবস।
আৰু এইডছ দিৱসৰ লগত সংগতি ৰাখি জিলাখনৰ বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ কাৰ্যসূচী পালন কৰা হৈছে। আৰু মই এতিয়া উপস্থিত আছোঁ এটা বিশেষ স্থানত, মই এতিয়া উপস্থিত আছোঁ মৰিগাঁও জিলা কাৰাগাৰৰ সন্মুখত। মই এইকাৰণেই ইয়াত উপস্থিত হৈছোঁ, ইয়াত আচলতে যিসকল হাজুতি বা কয়দী তেখেতসকলৰ মাজত দেহত ধৰা পৰিছিল এইচ আই ভি পজিটিভৰ দৰে মাৰাত্মক বীজাণু। মই কথা পাতিবলৈ চেষ্টা কৰিম যে জেলৰ কৰ্তৃপক্ষৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে আপোনালোকৰ ইয়াত মাজতে এটা পৰীক্ষা চলোৱা হৈছিল আৰু বহুকেইজনৰ গাত আচলতে এইচ আই ভিৰ দৰে মাৰাত্মক বীজাণু ওলাইছিল, কি ক'ব? মানে যোৱা বছৰ নেকি, যোৱা বছৰ ইয়াত আমি সাতজনৰ ইয়াত আমি ধৰা পেলাইছোঁ। তেওঁলোক বাহিৰত ড্ৰাগছ আসক্ত আছিল আৰু তেওঁলোকে ইনজেকশ্যনৰ দ্বাৰাই, এইটো পিছত প্ৰমাণ হৈছে তেওঁলোকে ইনজেকশ্যনৰ দ্বাৰাই ড্ৰাগছ লৈছিল কাৰণে এইচ আই ভি, কিন্তু আমাৰ ইয়াত আমি তেওঁলোকক চিনাক্ত কৰা হৈছিল। আমাৰ টীম আহি তেওঁলোকক যেতিয়া টেষ্ট কৰিছিল তেতিয়া তেওঁলোকে এইচ আই ভি ধৰা পৰিছিল আৰু পিছত তেওঁলোকক আমি ইয়াৰ পৰা চিকিৎসা কৰিছিলোঁ। কিন্তু এতিয়া তেওঁলোক নাই বাৰু, তেওঁলোক এতিয়া জেলৰ পৰা অলৰেডি তেওঁলোক হাজতি হিচাপে আছিলে আৰু এতিয়া ওলাই গ'ল জেলৰ পৰা। অৱশ্যে এতিয়া এজন হাজতি আৰু এজন কয়দী ভিতৰত আছে আৰু তেওঁলোক বৰ্তমান সুস্থ। তেওঁলোকক আমি নগাঁৱৰ বি পি চিভিল হস্পিটেলত আমি চিকিৎসা কৰি আছোঁ। নিশ্চয়কৈ, আচলতে যি ড্ৰাগছৰ বাবে এই যি ভয়ানক যি বীজাণু সম্প্ৰসাৰিত হয় আৰু এই ড্ৰাগছৰ লগত আসক্ত লোক বা ড্ৰাগছৰ লগত ড্ৰাগছ সৰবৰাহকাৰী এইসকলৰ মাজত এইবোৰ ধৰা পৰিছে, আৰু কি ক'ব? তেওঁলোকে বাহিৰত তেওঁলোকে এনেকৈ ড্ৰাগছ লৈছিল, জেলৰ কাৰাগাৰৰ বাহিৰত তেওঁলোকে ড্ৰাগছ লৈছিল আৰু ইয়াত আমি যেতিয়া তেওঁলোক আহিছিল আৰু সেইকাৰণে আমি ইয়াত ট্ৰিটমেণ্টৰ কাৰণে মানে তেওঁলোকক টেষ্ট কৰিছিলোঁ, টেষ্ট কৰোঁতে তেওঁলোকে ইয়াত এইচ আই ভি ধৰা পৰিছিল। হয়, নিশ্চয়কৈ, আচলতে তেখেতে জনালে এই যি ড্ৰাগছ আসক্ত যুৱক, সেই যুৱকসকলৰ দেহত আচলতে এইচ আই ভিৰ দৰে এক বীজাণু সংক্ৰমিত হৈছিল আৰু ইয়াৰে সাতজন লোক ইয়াতে ধৰা পেলাইছিল। আজি বিশ্ব এইডছ দিৱস। এই মাৰাত্মক মৰণ ব্যাধি প্ৰতিৰোধৰ বাবে ঠায়ে ঠায়ে বিভিন্ন সতৰ্কতামূলক অভিযান চলোৱা হয়। কৰিমগঞ্জৰ জিলা কাৰাগাৰত দুমাহ পূৰ্বে চাৰিজন কয়দীৰ মাজত এইচ আই ভি পজিটিভ ধৰা পৰিলেও বৰ্তমানে জেলত আছে দুজনকৈ এইচ আই ভি ৰোগী। দুজনক সকলো সাৱধানতা অৱলম্বনৰ নিয়ম নীতি অৱগত কৰাই জেলৰ পৰা জামিন দিয়া হৈছে। উল্লেখ্য যে দুমাহ পূৰ্বে শিলচৰৰ দৰে কৰিমগঞ্জ জিলা কাৰাগাৰতো এইচ আই ভি পজিটিভৰ হটস্পট হৈ উঠাৰ আশংকা কৰা হৈছিল। এতিয়ালৈ আন কোনো কয়দীৰ এনে লক্ষণ পোৱা হোৱা নাই। আৰু এই সন্দৰ্ভত আমাৰ সাংবাদিক গৌৰীশ নন্দীৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছো। এইডছ দিৱস আৰু এই দিনটোক পালন কৰা হয় যেন মাৰাত্মক ব্যাধি এইডছৰ পৰা ৰক্ষা পাবলৈ কি কি পন্থা অৱলম্বন কৰিব লাগে ইয়ালৈ সচেতনতামূলক আলোচনা হয় বা উপায় অৱলম্বন কৰা হয়। বৰ্তমানে মই থিয় হৈ আছোঁ কৰিমগঞ্জ জিলা কাৰাগাৰৰ সন্মুখত আৰু দেখা গৈছিলে যেন আজিৰ পৰা দুমাহ পূৰ্বে এইখন কৰিমগঞ্জ জিলা কাৰাগাৰত চাৰিজনকৈ এইডছ পজিটিভ ৰোগী চিনাক্ত হৈছিলে আৰু ইয়াৰ পাছত কিন্তু হাহাকাৰৰ অৱস্থা সৃষ্টি হৈছিলে কৰিমগঞ্জ জিলা কাৰাগাৰত। সকলো যে কয়দী আছে এই কয়দীসকলৰ মাজত এই যে মাৰাত্মক ব্যাধি বিয়পাব পাৰে বুলি আশংকা কৰা হৈছিলে। পৰৱৰ্তীত কিছুমান যি আশংকা থকা ব্যক্তিক পৰীক্ষা কৰা হৈছিলে আৰু ইয়াৰ পাছত কিন্তু আৰু পজিটিভ ওলোৱা নাই। আৰু আজিৰ দিনত এটা আজি বিশ্ব এইডছ দিৱসৰ দিনা এটা ভাল কথা ক'ব লাগিব যেন এই যে চাৰিজন চিনাক্ত হৈছিলে ইয়াৰ পাছত বৰ্তমানে কিন্তু এই জেলত দুজনকৈ এইডছ পজিটিভ ৰোগী আছে আৰু যি বাকী যি দুজন আছিলে তেওঁলোক বেইলত বাহিৰত গৈছে। আৰু যে জেল কৰ্তৃপক্ষই যি তেওঁলোকক এজন ৰোগীৰ বাবে যিখিনি সতৰ্কতা অৱলম্বন কৰিব লাগে বা যি যি ফৰ্মেলিটি কৰিব লাগে এইবিলাক সকলো কৰি দিছে। তেওঁলোকে ঘৰত যাই কেনেদৰে চলিব লাগিব, কি কৰিব লাগিব, সকলো যে ব্যৱস্থা সকলো কৰি দিছে। আৰু যে ইয়াতে যেন কয়দীসকল আছে তেওঁলোকক কিন্তু দেখা গৈছে যেন এতিয়ালৈকে কিন্তু সকলো যেন একেৰাহে কিন্তু তেওঁলোকক এতিয়া পৰীক্ষা কৰা হোৱা নাই। পৰীক্ষাৰ বাবে জেল কৰ্তৃপক্ষই আবেদন জনাইছে স্বাস্থ্য বিভাগৰ ওচৰত, কিন্তু যিহেতু বৰ্তমানে ক'ভিড পৰিস্থিতিৰ বাবে যে ক'ভিড ভেকচিনেশ্যন ইয়ালৈ ব্যস্ত আছে, কিন্তু কিছুদিনৰ ভিতৰতেই সকলো যে কয়দীৰ এজন এজনকৈ একেবাৰে প্ৰথমৰ পৰা শেষলৈকে সকলো কয়দীক যে পৰীক্ষা কৰোৱা হ'ব।
আৰু দেখা যাব যেন কোনো আর কোনো রোগী আছে নেকি বা নাই এয়া পরীক্ষা করাব। কিন্তু বর্তমানে ভাল কথাটো এইটোই যেন বর্তমানে কিন্তু এইখন করিমগঞ্জ জেলা কারাগত কেবল দুজন কয়েদি এইডস পজিটিভ শনাক্ত হয়ে আছে আর বাকি কয়েদির মাজত এয়া বিয়পা নাই বলে ধারণা করেছে যে করিমগঞ্জ জেলা কারাগারের অধীক্ষকগুলো। আর ইয়ার লগে লগে এটার বাতরিরপা মই মৌসুমী বিদায় লিছো। ধন্যবাদ।